মৃত্যুক লৈ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে এক ডাঙৰ আপডেট অবহেখত অন্ত পৰিছে এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত এক দুৰ্ঘটনাত এছ আই জুনমণি ৰাভাৰ মৃত্যু হোৱা বুলি চাৰ্জশ্বীটত দাখিল কৰিছে চি বি আই এই মুহূৰ্তত সবিশেষ আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে কেনেকৈ মৃত্যু হৈছিল এছ আই জুনমণি ৰাভাৰ এছ আই জুনমণি ৰাভাৰ মৃত্যু কেন্দ্ৰ কৰি এটা ডাঙৰ খবৰ এটা ব্ৰেকিং নিউজ কেনেকৈ মৃত্যু হৈছিল এছ আই জুনমণি ৰাভাৰ সমগ্র রাজ্য জোকারি গৈছিল এস আই জুনমণি ৰাভাৰ সেই মৃত্যুর ঘটনায় জুনমণির মৃত্যু এক দুর্ঘটনাত হওয়া বলে চার্জশ্বীটত উল্লেখ করা হয়েছে চার্জশ্বীট ইতিমধ্যে দাখিল করেছে সি বি আই আর আমি জানাই আছো অন্ত পৰিছে জুনমণি ৰাভাৰ মৃত্যুর সি বি আইৰ তদন্ত যেহেতু বহু তদন্ত করার অন্তত সি বি আইক গতাই দিয়া হয়েছিল সেই দুর্ঘটনার তদন্ত করবলে সি বি আইক আর তারপিছতে সি বি আই আজির দিনট চার্জশ্বীট দাখিল করেছে জুনমণি ৰাভাৰ মৃত্যুর তদন্তক লৈ এক ডাঙৰ খবৰ আমি জানাই আছো ব্রেকিং নিউজ আদালতক তিনিখনকৈ চার্জশ্বীট দাখিল করলে সি বি আই তিনিটা গোচৰৰ অভিযোগনামা দাখিল করেছে সি বি আইৰ দলে আমি জনাই আছো কেনেকৈ মৃত্যু হৈছিল এছ আই জুনমণি ৰাভাৰ এক দুৰ্ঘটনাত মৃত্যু হোৱা বুলি ইতিমধ্যে জানিব পৰা গৈছে জুনমণিৰ মৃত্যুৰ সৈতে নাম সাঙুৰ খাইছিল কেইবাগৰাকী আৰক্ষী বিষয়াৰো সমগ্র রাজ্য জোকারি গৈছিল এস আই জুনমণি ৰাভাৰ মৃত্যুৱে আৰু অবশেষত অন্ত পৰিছে তদন্ত আৰু তদন্তত ইতিমধ্যে উল্লেখ কৰা হৈছে চার্জশ্বীটত উল্লেখ কৰা হৈছে জুনমণি ৰাভাৰ মৃত্যু এক দুর্ঘটনাত হৈছিল আৰু আমি জনাই আছো জুনমণি ৰাভাৰ মৃত্যুক কেন্দ্ৰ কৰি এক ডাঙৰ খবৰ আদালতত তিনিখনকৈ চার্জশ্বীট দাখিল কৰিলে সি বি আইয়ে তিনিটা গোচৰৰ অভিযোগনামা দাখিল সি বি আইৰ দলৰ জুনমণিৰ মৃত্যুৰ সৈতে নাম সাঙুৰ খাইছিল কেইবাগৰাকীও আৰক্ষী বিষয়াৰ অৱহেখত সি বি আইৰ চার্জশ্বীটত সেয়া উল্লেখ আছে যে এক দুৰ্ঘটনাতেই মৃত্যু হৈছিল জুনমণি ৰাভাৰ মন্তব্য আছে মন্তব্য আগবঢ়াইছো तीनों केसों में हमने फाइनल रिपोर्ट जो है सीजेएम कोर्ट नगांव में कल दाखिल कर दी है। दाखिल कर दिया है फाइनल, कल फाइनल रिपोर्ट कल तीनों केसों में दाखिल कर दिया है। बाकी आप प्लीज वहां से कीजिए। आप लोग अभी अभी आप लोग आज भी कोई इंक्वायरी अभी तो इंक्वायरी नहीं होगा वो अभी देखेंगे फर्दर जो भी होगा, लेकिन अभी कोर्ट में एक बार हमने फाइनल रिपोर्ट सबमिट कर दिया है तीनों केसों में। गुवाहाटी नौगांव सीजेएम कोर्ट में नौगांव আৰু এয়া আছিল মন্তব্য মন্তব্যত স্পষ্টকৈ উল্লেখ কৰা হৈছে যে এক দুৰ্ঘটনাত আমি জনাই আছো মন্তব্য ইতিমধ্যে আপোনালোকে শুনিলে আৰু এই মুহূৰ্তত জনাই আছো যে অন্ত পৰিছে জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত আৰু মাতৃয়ে এজাহাৰত হত্যা বুলি দাবী কৰিছিল কেইবাগৰাকী আৰক্ষী বিষয়াৰ নামো সাঙুৰ খাইছিল জুনমণি ৰাভাৰ সেই মৃত্যুৰ কেছত আৰু আদালতত তিনিখনকৈ চার্জশ্বীট দাখিল কৰিছিল তিনিটা গোচৰৰ অভিযোগনামা দাখিল কৰিছে চি বি আইৰ দলে আৰু অৱশেষত এক দুৰ্ঘটনাত মৃত্যু হোৱা বুলি ইতিমধ্যে স্পষ্টকৈ উল্লেখ কৰা হৈছে প্ৰথমে চি আই ডিৰ দলে এই জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত কৰিছিল আৰু তাৰপিছতে চি বি আইৰ হাতত গতাই দিয়া হৈছিল এই কেছ আৰু কেনেকৈ মৃত্যু হৈছিল তাক লৈ ইতিমধ্যে বহুদিন ধৰি তদন্ত কৰি আছিল আৰু অৱশেষত এয়া ডাঙৰ খবৰ অৱশেষত এক দুৰ্ঘটনাতেই জুনমণি ৰাভাৰ মৃত্যু হোৱা বুলি চি বি আইয়ে উল্লেখ কৰিছে চার্জশ্বীটত দাখিল কৰা হৈছে